দিয়ে যি লক্ষী পূজা ইয়াত আছে আমাৰ পৰম্পৰাভাৱে উপযুক্ত তিথিত আমাৰ আচলতে সচৰাচৰ লক্ষী পূজা পূৰ্ণিমা তিথিত হয়। আমাৰ এই শুক্ল নৱমী দশমী একাদশীত হয় এজন মানুহে সপোনত পাইছিল, এটা ধানুৰ্ষী পথাৰ এখনত পাইছিল, সেই সপোনত পোৱা সেই পথাৰৰ ধানুৰ্ষী আনি আমাৰ ইয়াত 112 বছৰ ধৰি তেতিয়াৰ পৰা আৰম্ভ কৰি এতিয়ালৈকে আমাৰ এটা চলি আছে। আৰু আমাৰ এটা পৰম্পৰা আছে, এটা সুশৃংখল অৱস্থা এটা আছে কি যে আমাৰ আপোনালোকৰ এই অঞ্চলৰ সেই পৰিয়ালটো সেই পৰিয়ালটো আমাৰ ইয়াৰে এই হাঠিয়াতল বুলি কয় তাৰে আছিলে। আৰু আমাৰ এটা পৰম্পৰা মানে প্ৰত্যেক বছৰে আমাৰ প্ৰত্যেকখন খেলে দায়িত্ব লৈ লৈ এইটো আমাৰ পালন কৰা হয়। এইবাৰ আমাৰ উজানতল উজানতল খেলৰ পালা পৰিছে। আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হ'ল যে মা লক্ষী কৃপাতেই এই অঞ্চলত এটা মা লক্ষী নাট্য পৰিষদ গঠিত হৈছিল এই নামকৰণেৰে। আৰু সেই মা লক্ষী নাট্য পৰিষদে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ সাংস্কৃতিক জগতত যি এটা বাতাৱৰণৰ সৃষ্টি কৰিছিল, যি এটা ঢৌৰ সৃষ্টি কৰিছিল, সি সঁচাকৈ এটা মানে গৌৰৱৰ বিষয়। গতিকে এই মাৰ কৃপাতেই আমাৰ কছৰীয়াৰ সাংস্কৃতিক দিশবিলাক আগুৱাই গৈছে। কছৰীয়া শিক্ষা দীক্ষাৰ ফালৰ পৰাই হওক বা জনমুৰি ফালে হওক, প্ৰতিটো বিষয়তে মা লক্ষ্মীয়ে আমাক কৃপা দৃষ্টিৰে চাইছে। মা লক্ষ্মীৰ কৃপাতেই কছৰীয়া আজি গোটেই অসমৰ ভিতৰতে এখন নদন বদন তথা সাংস্কৃতিক দিশত আগবঢ়া ধৰ্মীয় এখন গাঁও হিচাপে আজি চিনাকি দিবলৈ আমি সক্ষম হৈছোঁ। আৰু এবাৰ এটা লাইনত আপোনাৰ এনেকুৱা এটা পৰিৱেশ পাব নিজে নিজে গৈ বহিব। আৰু এটা আমাৰ সুকীয়া কি মাতা কথা আছে, আপোনাৰ মানুহে নিজে মাটিত বহি পেলাই ঢুক ল'ব। আৰু আপোনালোকে প্ৰতি বছৰে আহিছে দেখি আছে, আৰু ইয়াত এইবাৰ ব্যতিক্ৰম নহ'ব।